নলবাৰীত মহোহ উৎসৱ। মহোহ উৎসৱৰ আনন্দ ভৰা অনুষ্ঠান নলবাৰীৰ নবীন চন্দ্ৰ তামুলী কৃষিকামত। কিশোৰ কিশোৰী, যুৱক যুৱতী আৰু বৃদ্ধৰ মহোহ অনুষ্ঠানে মুখিলে সকলোকে। সদৌ অসম কলিতা আলপাইন জনগোষ্ঠীৰ নলবাৰী জিলা সমিতিৰ সহযোগত আৰু বাহজানী আঞ্চলিক সমিতিৰ উদ্যোগত সোমবাৰে উদযাপন কৰা হয় কেন্দ্ৰীয় মহোহ উৎসৱৰ। নলবাৰীৰ অন্যতম ঐতিহাসিক স্থান তিলানাৰ প্ৰয়াত নবীন চন্দ্ৰ তামুলী কৃষিকামত আয়োজিত উক্ত উৎসৱত অংশগ্ৰহণ কৰিলে নলবাৰীৰ বিভিন্ন স্থানৰ কেইবাটাও মহোহ প্ৰতিযোগী দলে। ৰাতিপুৱা পতাকা উত্তোলন, বন্তি প্ৰজ্বলন আৰু বৃক্ষৰোপণেৰে শুভাৰম্ভ কৰা উক্ত মহোহ উৎসৱত নলবাৰীৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকি অনুষ্ঠানৰ সৌষ্ঠৱ বঢ়ায়। আমি সৰুতে কৰিছিলোঁ এই প্ৰগ্ৰেমটো, কিন্তু আমাৰ এই প্ৰগ্ৰেমটো লোক সংস্কৃতি এটা হেৰাই যাব ধৰিছে আমাৰ অসমীয়াৰ মাজৰ পৰা। সেইকাৰণে আমাৰ কলিতা অলপাইন জনগোষ্ঠীৰ উদ্যোগত এই যিটো অনুষ্ঠান কৰিছে কেন্দ্ৰীয়ভাৱে মহোহ মহোহ, এইটো এটা সুন্দৰ অনুষ্ঠান। আমাৰ এটা লোক সংস্কৃতি, এই সংস্কৃতিক আমি আগুৱাই নিব লাগিব। আৰু আমাৰ যিটো উঠি অহা চাম আমাৰ আছে, ডেকা চাম আমাৰ আছে, তেওঁলোকৰ মাজত এইটো সম্প্ৰসিদ্ধ হওক, সকলোৱে এইটো গম পাওক যে এই বস্তুটো আঘোণ মাহত আৰম্ভ হয়, পূৰ্ণিমাৰ তিথিৰ সময়ত এইটো আৰম্ভ হয়। আৰু খেতি বাতিৰ পৰা যেনেকৈ খেতিত মহবিলাক গৈ অত্যাচাৰ কৰে, এই মহবিলাকক খেদাৰ কাৰণে এইটো এটা বহুত পুৰণা এটা প্ৰথা অসমৰ। কেন্দ্ৰীয়ভাৱে এইটো পালন কৰাৰ কাৰণে কলিতা অলপাইন জনগোষ্ঠীক মই ধন্যবাদ জনাইছোঁ। ইপিনে বৃহত্তৰ তিলানা অঞ্চলৰ ৰাইজৰ সহায় সহযোগ আৰু উপস্থিতিয়ে উক্ত উৎসৱৰ উদ্যোক্তা কলিতা আলপাইন জনগোষ্ঠীৰ কৰ্মকৰ্তাসকলক উৎসাহিত কৰা পৰিলক্ষিত হয়। উল্লেখযোগ্য যে অসমীয়া সংস্কৃতিৰ অন্যতম উৎসৱ মহোহ উৎসৱত কিশোৰ কিশোৰী, যুৱক যুৱতী আৰু আবাল বৃদ্ধই অতি উৎসাহেৰে উক্ত অনুষ্ঠানত অংশগ্ৰহণ কৰা দেখা যায়। মুঠৰ ওপৰত নবীন চন্দ্ৰ তামুলী কৃষিপামত উদযাপিত কলিতা আলপাইন জনগোষ্ঠীৰ মহোহ উৎসৱ অতি শৃংখলাবদ্ধভাৱে অনুষ্ঠিত হোৱা পৰিলক্ষিত হয়। এটা জনপ্ৰিয় আৰু আমোদজনক অনুষ্ঠান অহোহ মহোহ, এইটো কেন্দ্ৰীয়ভাৱে ইয়াতে পালন কৰিছে, গতিকে খুব ভাল লাগিছে। এইকাৰণে ভাল লাগিছে যিটো এই অনুষ্ঠান, যিটো মহোহ উৎসৱ, আচলতে এই উৎসৱটো আমাৰ নামনি অসমতে প্ৰচলিত, বিশেষকৈ ইয়াতে আমাৰ এইটো প্ৰচলিত। আৰু ইয়াক মহ খেদা উৎসৱ বুলি কয়। আৰু এই উৎসৱত চেমনীয়াসকলে বা যুৱকসকলে বাঁহ এডাল টাঙোনেৰে লগ লাগি পেলাই প্ৰতি ঘৰে ঘৰে গৈ পেলাই এই উৎসৱটো পালন কৰে, গতিকে এইটো এটা পৰম্পৰা উৎসৱ আৰু কৃষিৰ লগত ইয়াক জড়িত থকা বুলিও কয়। গতিকে কলিতা আলপাইন গোষ্ঠীয়ে যিটো পদক্ষেপ লৈছে সঁচাকৈ প্ৰশংসনীয়। আমনি অসমৰ এতিয়া সংস্কৃতি যি অটুট অটিত হৈ যাব লৈছিলে, সেইটো হৈছে মহোহ উৎসৱ। কেন্দ্ৰীয়ভাৱে পতা কলিতা আলপাইন গোষ্ঠীয়ে যি আজি এই পূব নলবাৰী অঞ্চলত অনুষ্ঠিত কৰিছে নবীন চন্দ্ৰ তামুলী পামত, সঁচাকৈ শলাগ লৈছোঁ। কাৰণ কিছু কিছু কৃষ্টি সংস্কৃতি সময়ৰ লগত মিলিব নোৱাৰি বা যান্ত্ৰিকতাৰ যুগত নান হ'ব ধৰিছে। এনেবোৰ মহোহ উৎসৱো এনেকুৱা দিশত গৈ আছিলে, গতিকে আজি পুনৰ ৰূপ পাবলৈ গৈ আছে আলপাইন জনগোষ্ঠীৰ দ্বাৰা, সঁচাকৈ আনন্দিত হৈছোঁ। ভৱেশ কুমাৰ দাসৰ ৰিপৰ্ট, DA 365।